হেল্ল' গাইজ, কি খবৰ? সকলোৰে আশা কৰোঁ সকলোৰে খবৰ নিশ্চয় ভালেই। স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় বাৰু? যদি ভাল পায় লাইক এটা কৰি দিব, কমেণ্ট এটা কৰি দিব, আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। তো আজি মই মোৰ ষ্টাইলত কিদৰে ব্ৰইলাৰ মাংস বনাওঁ, চিকেন বনাওঁ, তো আপোনালোকক দেখাম একদম চিম্পল ষ্টাইলত। তো ভিডিঅ'টো আগলৈ চাই থাকিবচোন। তো দেখিছা, মই যে পইচা বচাই ৰাখিছিলোঁ, তুমি যে বজাৰখন অনাৰ পিছত যে খুচৰা পইচাকেইটা যে কি কৰা বুলি কোৱা যে, এইটো দেখিছেনে গাইছ? এইটো হৈছে কোকোকোলা জিৰ' চুগাৰ। এইটোত মই কি কৰিছিলোঁ, এই এটি ফুটা এটা আছে নাই, এইটো বাটটো মই হেৰি কৰি পেলাই উলিয়াই পেলাই অকল খুচৰা পইচাকেইটা সোমাব পৰাকৈ থৈছিলোঁ। এতিয়া কেতিয়াবা মানুহৰ খুচৰা পইচা দৰকাৰ হয় দিয়কচোন। পইচা হেৰি কৰি এতিয়া কাটি পেলাই তো হাজবেণ্ডক ইয়াৰ পৰাই কিবা কিবি আনিবলৈ দিওঁ। ইয়াত মই 10 টকীয়া, 5 টকীয়া, 1 টকীয়া চব ভৰাইছিলোঁ। যেতিয়া উলিয়াই পেলাইছে, খুচৰা পইচা মাংস আনিবি। একো মাংস খাবলৈ নিদিওঁ মই। মাংস কেতিয়াবা এনেকুৱাও হয়, হাতত পইচা থাকিও নথকা লিখিয়া হয়। তো আজি সেইকাৰণে উপায়হীন হৈ এয়া মোৰ ক'বলৈ গ'লে টেকেলিটো মৰমৰ ভাঙি পেলাবলগীয়া হৈছে। এয়া ইমান টকা ল'লে, এইটো খালি এয়া মাংস পইচা। এয়া মোৰ টেকেলিত থোৱা পইচাই বহুত কামত দিলে। ইয়াত দাইল আধা কেজি আনিলে। ইয়াত আমাৰ ইয়াত খালি এনেকুৱা ফলা দাইলটো পায় দেই, মচুৰ দাইল। তাৰপিছত মাংস অকণমান লৈ আনিছে এয়া, তাৰপিছত আৰু কেঁচা জলকীয়া আনিছে। দেখিছা, মোৰ টেকেলিত থোৱা পইচাই বহুত কাম দিয়ে। তো আজি আপোনালোকক দেখাম মই কেনেকৈ মাংস বনাওঁ একদম চিম্পুল ষ্টাইলত। তো ভিডিঅ'টো চাই থাককচোন। মাংসখিনি এতিয়া ধুনীয়াকৈ খচি ধুই ল'ম দেই। মই আকৌ নোধোৱাকৈ নবনাওঁ। বেলেগে নোধোৱাকৈ নহয় চবেই ধুৱে চাগে। মই অনাৰ পিছত মাংসখিনি ভালকৈ ধুই লওঁ এনেকৈ। মই কিন্তু লিভাৰ খাই বিৰাট ভাল পাওঁ। কি ক'ব কি স্কিপ কৰি কেমেৰা ধৰিবলৈ শিকাইছোঁ গাইছ, এনেকৈ কৰি নিবলৈ। তো এয়া দেখিছে, আদা নহৰু আৰু কেঁচা জলকীয়া লৈ লৈছোঁ। তো খুন্দনা নাই, এয়া গিলাচ এটা আৰু বেলনা মাৰিডাল লৈ লৈছোঁ। এতিয়া খুন্দি ল'ম ধুনীয়াকৈ। আৰু এইবিলাক পিঁয়াজ, বিলাহী এফাল কাটি থোৱা আছিলে ৰাতিপুৱা চাটনি বনোৱাৰ লগত, এয়া আলু, তাৰপিছত এয়া মাংস ধুনীয়াকৈ ধুই মেলি লৈছোঁ। তো এয়া খুন্দি লওঁ দেই। এয়া ভাত পাতিছিলোঁহে দেখিছেনে, ভাত হ'লেই, ইমান ফাষ্ট হ'ল। এইটো ভাতটো নমাই থওঁ এতিয়া। তো মস্ত ডাঙৰ কেৰাহী এখন লৈ লৈছোঁ। এতিয়া বনাওঁ আৰু। তো এয়া খুন্দি লওঁ। এয়া খুন্দি হৈ গ'ল দেখিছেনে, ধুনীয়া গুড়ি হৈছে দেই। এতিয়া আঁতৰাই থৈ লৈছোঁ। গেছটো অন কৰিব লাগে। গেছ অন কৰিলোঁ। কেৰাহীখন বৰ ডাঙৰ, পানী পৰিয়ে আছে। কেৰাহী গৰম হৈ গ'ল। ইয়াত তেল দি দিছোঁ। তেল গৰম হৈ গ'ল, পিঁয়াজ দি দিম। তো এতিয়া হালধিখিনি ইয়াত দি দিম। হালধি দি দিলোঁ। তাৰপৰা এতিয়া এয়া মাংসখিনি ইয়াতে দি দিম। এতিয়া ভালদৰে সিলাই ল'ব।
দেখিছেনে অলপ দেৰি এনেকৈ ভাজি লৰাই মেলি লোৱাৰ পিছত ইয়াতে মই এতিয়া এইখিনি দি দিম এতিয়ালৈকে মই ইয়াত পানী দিয়া নাই দেই এয়া হাতে উলিয়াই দিব লাগিব খুলিলেও পাই নাই এতিয়া নহৰু আদা জলকীয়া গুড়ি কৰি লোৱাখিনি দি দিছোঁ খুন্দি লোৱাখিনি ধুনীয়াকৈ মিলাই দিম মিক্স কৰি দিম হ'ব এনেকৈ লাগি যাব আপোনালোকে হেৰি কৰি দিব হেৰি কৰি পেলাই কি আৰু এতিয়া আপোনালোকক দেখাম মই বনোৱা মছলা এবিধ তো এইবিধ হৈছে সেইবিধ মছলা ইয়াত আছে গোটা ধনিয়া গোটা জিৰা তাৰপিছত লং দালচেনি তেজপাত তাৰপিছত মেথি গুটি তাৰপিছত সৰিয়হ গুটি আকৌ ইলাচি তাৰপিছত আৰু চব গুটি তো গোটেই গোটা বস্তুখিনি আছে মই এইখিনি শুকানকৈ গোটাকৈ ভাজি লৈছিলোঁ কেৰাহীখনত অলপ গৰম কৰি তাৰপৰা মিক্সিত পিচি গুড়ি কৰি লৈছিলোঁ তো এয়া মোৰ মানে মই বনোৱা মছলা তো এক্সট্ৰা মই মছলা ইউজ নকৰোঁ তো এয়া অলপ দি দিম ইয়াত ইয়াত এতিয়া মই এয়া গৰম কৰি লৈছিলোঁ যে পানী গৰম একেবাৰে সৰহকৈ দিলোঁ কমকৈ দিম কমকৈ দি এতিয়া মাংসখিনি সিজাই দিম কমকৈ দি বনাব একেবাৰে সৰহকৈ ঢালি দিব তো এতিয়া আপোনালোক একেবাৰে মই ফাইনেল লুকটোহে দেখাম আৰু দেই একেবাৰে ভাত বহা সময়তহে দেখাম আপোনালোক কেনেকুৱা হৈছে ফাইনেলি মোৰ মাংস ৰেডি ইয়াত দেখিছেনে মই অলপ গ্ৰেভি কৰিছোঁ কাৰণ মাংসই বনাইছোঁ দাইল চাইল একো বনোৱা নাই এয়া ইমান ধুনীয়া কালাৰ আহিছে একো মছলা নিদিয়াকৈ এইফালে বাঢ়ি লওঁ এখন এনেকৈ ফটো এতিয়া আমি ভাতটো খাই লওঁ দেই